ব্রহ্মপুত্রক বা বুঢ়ালুইত তিব্বত আৰু হিমালয় ৰিজনৰ পৰা ইয়াৰলাং চাংপো নামেৰে বৈ অহা নদীখনি অসমত ব্ৰহ্মপুত্ৰ বা বুঢ়ালুইত নামেৰে জনাজাত। অসমৰ মানুহৰ বাবে ব্ৰহ্মপুত্ৰ এক শক্তি। ইয়াৰ ওপৰত ভিত্তি কৰি বিভিন্ন জাতি জনজাতিয়ে দৈনন্দিন জীৱিকা তথা জীয়াই থকাৰ সমল বিচাৰি পাইছে। এইখন নদী অসমৰ আয়ুস ৰেখা। শদিয়াৰ পৰা ধুবুৰীলৈ বৈ থকা এই মহাবাহুখনৰ দুয়োটা উপত্যকাতে বিদ্যমান হৈ আছে অসমীয়াৰ সভ্যতা, সংস্কৃতি আৰু সমাজ ব্যৱস্থা। এই ব্ৰহ্মপুত্ৰখনৰ কেইবাখনো নৈ উপনৈ আছে। বিভিন্ন সময়ত ইয়াৰ উপত্যকাসমূহত মানুহে খেতি বাতিকে ধৰি নানান সমল বিচাৰি উলিয়াইছে। ব্ৰিটিছৰ দিনত শদিয়াৰ পৰা জাহাজ সেৱা চলিছিল। বহু সামগ্ৰী আমদানি আৰু ৰপ্তানি কৰা হৈছিল। কিন্তু বৰ্তমানৰ ব্ৰহ্মপুত্ৰত এয়া এতিয়া অসম্ভৱ। পঞ্চাছৰ বৰ ভূঁইকম্পৰ ফলত ক্ৰমাৎ ব্ৰহ্মপুত্ৰই গতি সলনি কৰিলে। বানপানীৰ ভয়ংকৰ ৰূপে ক্ৰমাৎ যেন ব্ৰহ্মপুত্ৰক আৰু অধিক বহল কৰি তুলিলে। বানপানীৰ ফলত হাজাৰ হাজাৰ বিঘা হেক্টৰ ভূমি এতিয়া ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গ'ল। যেন এক ভয়ংকৰ ৰূপ ধাৰণ কৰিলে মহাবাহু ব্ৰহ্মপুত্ৰই। পূৰ্বতে ব্ৰহ্মপুত্ৰ 2 কিলোমিটাৰমানহে বহল আছিল, কিন্তু এতিয়া প্ৰায় ঠাইতে ই 20ৰ পৰা 25 কিলোমিটাৰ বহল হৈ গ'ল। পাঁচ লাখ হেক্টৰ ভূমি বৰ্তমান ইয়াৰ বুকুত জাহ গৈছে। ইয়াৰ ফলত কৃষকৰ খেতি মাটি, লাখ লাখ মানুহৰ ঘৰ মাটি সকলো ব্ৰহ্মপুত্ৰৰ পানীৰ তলত। মথাউৰিতে বহুত মানুহে স্থায়ীভাৱে বসবাস কৰিবলৈ বাধ্য হৈছে। 2017 চনত অহা ভয়ংকৰ বানপানীয়ে কলিয়াবৰৰ হাতীমুৰা মথাউৰি ছিঙি পেলোৱা সকলোৰে মনত আছে। এতিয়া যেন মহাবাহুৰ ভয়ংকৰ ৰূপৰ পৰা বচাবলৈ কোনো উপায় নাই চৰকাৰৰ। এনে সময়তে এজন অসমীয়া অভিযন্তা প্ৰশান্ত কুমাৰ দত্তই নিজৰ অভিজ্ঞতা আৰু অধ্যয়নেৰে এক বিশেষ প্ৰকল্প প্ৰতিষ্ঠা কৰি কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰক অৰ্পণ কৰিছে। আহক, মহাবাহুক লৈ প্ৰফিট ব্ৰহ্মপুত্ৰ নামৰ এই প্ৰকল্পটোৰ বিষয়ে দত্তৰ মুখেৰে জানো। মই আপোনাৰ গোটেই ছেটেলাইট পিকচাৰ লৈ গোটেই ফৰেইনৰ লগত ডিছকাছ কৰিলোঁ। সিহঁতে মোক ক'লে যে ইমান ধুনীয়া ৰিচোৰ্চ তহঁতৰ ব্ৰহ্মপুত্ৰখন, সিহঁতে ধুনীয়া প্ৰজেক্ট এটা, ড্ৰেজিং এণ্ড ৰিক্লেমেশ্যন এণ্ড ডেভেলপমেণ্ট প্ৰজেক্ট এটা বনা, গোটেই পৃথিৱী আহিব, গোটেই পৃথিৱীয়ে সহায় কৰিব, কাৰণ এভৰিবডি উইল গেট অপৰচুনিটি টু মেক মানি ফ্ৰম ব্ৰহ্মপুত্ৰ। ইমিডিয়েটলি ড্ৰেজিং ইকুইপমেণ্ট আমি আনিব নোৱাৰোঁ বা আনি লাভ নাই, গতিকে আমি পুৰা প্লেনটো ধুনীয়াকৈ কৰিছোঁ যে কেনেকৈ আমি আৰম্ভ কৰিম, কেনেকৈ লাহে লাহে ফ্লাডটো কণ্ট্ৰল কৰিম, কেনেকৈ মানুহখিনিয়ে এটা সকাহ পাব, আৰু যদি এই আগৰ ধৰণে হেৰিটো চলি থাকে তেতিয়াহ'লে কিন্তু অসমৰ মানে অৰ্থনীতি কমপ্লিটলি সম্পূৰ্ণ বিধ্বস্ত হ'ব। বুজিলে, যোৱা 6-7-8-9 বছৰমান, কাৰণ মই চিফ মিনিষ্টাৰ তৰুণ গগৈ থাকোঁতে বহুত ডিটেইল ডিছকাশ্যন কৰিছোঁ। তেখেতেতো মোক ক'লেই যে তোমালোকে ৰিচাৰ্চ কৰি যিটো বস্তু উলিয়াইছা যে চাইণ্টিফিক ৰিক্লেমেশ্যন অফ ইৰোডেড লেণ্ড, সেইটোৱে উপায়। মথাউৰি বনাই থাকিম, ভাগি থাকিব, মানুহৰ ইৰোচন হ'ব, ইৰোচন হ'লে সেইটো গৈ ডিপজিশ্যন হ'ব। আমি দেখিছোঁ যোৱা 60 বছৰে মানে মথাউৰিৰ বিভীষিকা, কাৰণ মথাউৰিটো দিয়ে হয়, কিন্তু মথাউৰিটো ভাগিলে এই ডেম ভগাৰ নিচিনা হয়। ডেম ভাগিলে আমাৰ যিটো হয়
গাঁৱৰ মানুহৰ কাৰণে অথৰিটি ভাঙিলে তেনেকুৱাই হয়, কাৰণ 60% মানুহে আপোনাৰ নিজৰ ঘৰ দুৱাৰ হেৰুৱালে 60 বছৰে শ্বৰ্ট টাৰ্ম মঠা মানে এম্বেংমেণ্ট বুলি কৈ এতিয়াও কমপ্লিট কৰি মানে চলাই আছে, সেইটো নকৰিলেই ভাল। কাৰণ যোৱা বছৰ এম্বেংমেণ্ট দিয়াৰ কাৰণেই মঠা দিয়াৰ কাৰণেই এই হাতটো খুব বেছি হ'ল। ডিপজিশ্যন হৈ এতিয়া মই দেখিছোঁ যে শিৱসাগৰ ডিব্ৰুগড়ৰ পৰা যিমান ভিলেজবোৰ ইৰোশ্যন হ'ল সব ভিলেজবোৰ মানে বালি হয়। কাৰণ বালিটো আমি পাইছোঁ কিয়, আমি শ শ আপোনাৰ হেৰি ডিল কৰিছোঁ, সব 400-300 মিটাৰলৈকে বালি হয়। সেই বালিটো তাৰ পৰা আহি আমাৰ এতিয়া গুৱাহাটী মষ্ট ৰেষ্ট্ৰিক্টেড প্লেচ। কিন্তু ব্ৰহ্মপুত্ৰখন যে 2 কিলোমিটাৰ বা 1 কিলোমিটাৰেই আছিলে সেইটো ওলাই আছে, কাৰণ বিশ্বনাথত এতিয়াও 2 কিলোমিটাৰ, দুইফালে পাহাৰ আছে, শিলঘাটত 2 কিলোমিটাৰ ভিতৰত আছে, আৰু গুৱাহাটীত 1 কিলোমিটাৰত আছে, যোগীঘোপা 2 কিলোমিটাৰ আছে, বাকী গোটেইখন আপোনাৰ 30 কিলোমিটাৰ 25 কিলোমিটাৰ। আৰু এটা কথা ক'ব খুজিছোঁ মই যে আমি কিয় নতুন মেথডটো ইউজ কৰা নাই, কাৰণ আমাৰ যেতিয়া 1897 চনত ভূমিকম্প হৈছিলে তাৰপিছত গুৱাহাটীৰ পৰা বৰপেটালৈকে পূৰা ফ্লাড হৈ গৈছিলে, কাৰণ গুৱাহাটীত 4-5 মিটাৰ ব্ৰহ্মপুত্ৰখন উঠি আহিছিলে কিন্তু বৰপেটা পৰ্যন্ত সমান হৈ গৈছিলে 1897 চনত। কেনেকুৱা ভূমিকম্প হৈছিলে, কেনেকুৱা ফ্লাড হৈছিলে, কাৰণ ব্ৰহ্মপুত্ৰৰ মাছ চাছবোৰ চব ৰাস্তাত গুচি আহিছিলে। কিন্তু অসমৰ মানুহে ইমানেই কৈছিলে যে আমাক মথাউৰি দিলে, তেতিয়া ব্ৰিটিছে ক'লে যে মথাউৰি দিলে তহঁতৰ ব্ৰহ্মপুত্ৰখন ভাগি যাব, সেইকাৰণে তহঁতৰ সেইখনেই আচল। গতিকে পানীটো ড্ৰেইন হ'বৰ কাৰণে আমি ব্যৱস্থা কৰি আছোঁ, আৰু সিহঁতে 2-3 বছৰৰ ভিতৰত কমপ্লিট গুৱাহাটীৰ পৰা বৰপেটা ড্ৰেজিং কৰি দিলে, আৰু ফৰ ইকনমিক ৰিজন শদিয়াৰ পৰা পুনৰ তাহাঁতৰ ইণ্টাৰনেশ্যনেল জাহাজ লণ্ডনলৈকে শদিয়াৰ পৰা চলাই দিছিলে। এই 1897 পৰা প্ৰায় 3 বছৰ দেখা যায়, মোৰ গোটেই ডিটেইলছটো আছে কেতিয়াৰ পৰা জাহাজ চলোৱা আৰম্ভ কৰিছিলে, কেতিয়াৰ পৰা কোনে কেনেকৈ চাহৰ পৰা আৰম্ভ কৰি কাঠৰ পৰা আৰম্ভ কৰি আৰু অসমৰ ৰিকুৱাৰমেণ্ট সব জাহাজেই কৰিছিলে, কাৰণ সেইটো সময়ত একো ৰাস্তাও নাছিল, ৰেলৱেও নাছিল, কিন্তু অসমৰ ইকনমি আছিল ইণ্ডিয়াৰ ভিতৰত হায়েষ্ট। অল্ড ব্ৰহ্মপুত্ৰ যিখন আছিলে, অল্ড ব্ৰহ্মপুত্ৰখন আমি লোকেট কৰিছোঁ শদিয়াৰ পৰা ধুবুৰীলৈ, আৰু অল্ড ব্ৰহ্মপুত্ৰখন সৰু আছিলে, সেইখন আমি খান্দাৰ যোজা কৰিছোঁ, আৰু এতিয়া দেখা গৈছে যে ডাঙৰ ড্ৰেজাৰটো বাদেই সৰু ড্ৰেজাৰো তাত নচলে, সেইকাৰণে বাংলাদেশত বা বিভিন্ন দেশত কৰাৰ দৰে আমি ডাঙৰ ডাঙৰ এক্সকেভেটৰ দি এটলিষ্ট 2 মিটাৰ হ'লেও খান্দি দিব লাগিব, তেতিয়াহ'লে আমাৰ ড্ৰেজাৰ চলিব। আৰু সেইটোৰ বাহিৰে অসমৰ কোনো অসমক বচোৱাৰ কোনো গত্যন্তৰ নাই। আজি 10 বছৰ পৰা কৰি আছোঁ আৰু বিজেপিৰ ভিছন ক্লিয়াৰলি আমি বনাই দিছোঁ, আৰু মই ভাবোঁ যে এই কামটো আমি আৰম্ভ কৰিলে অন্তত আমাৰ অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ মানুহখিনিয়ে সকাহ পাব, কাৰণ আমি নতুন কিবা এটা কৰিব লাগিব। পুৰণা কামটো কৰি থাকিলে আমাৰ অসমখন আচল জেগাখিনি বহল হৈ গৈছে, আৰু এতিয়া এইবছৰ দেখা গৈছে যে আৰ্মি নেভি এয়াৰফৰ্চ মানে ডিফেন্সৰ পৰা এইটো বৰ ইম্পৰ্টেণ্ট হৈ পৰিছে, এটা
এই মানে অল্টারনেট ওয়াটার রোড টু শিলিগুড়ি গতিকে আমি ডিফেন্সৰ পৰা আমি সহায় পাম যে আমাৰ ইমিগ্ৰেশ্যনটো হৈছে কেতিয়াৰ পৰা আমাৰ 51-52 পৰা হৈছে যেতিয়াৰ পৰা ব্ৰহ্মপুত্ৰখনে ইৰোশ্যন আৰম্ভ কৰিলে আগতে আমাৰ সেইটো প্ৰব্লেম নাছিলে আৰু এতিয়াও আমি ব্ৰহ্মপুত্ৰখন ইমান বেছি চৰ এৰিয়া হৈছে দুইফালে বহল হৈ গৈ আছে মাছটো ওখ হৈ গৈ আছে গোটেই পৃথিৱীতে প্ৰায় মই 24খন দেশে ঘূৰিছিলোঁ মানে মোৰ অইলত আমি টেকনলজি বিচাৰি কিন্তু চবতে মই অসমৰ কাৰণে বিচাৰি ফুৰিছিলোঁ যে কেনেকৈ ব্ৰহ্মপুত্ৰখন ঠিক কৰোঁ আৰু ইমানেই সুন্দৰকৈ বস্তুটো পালোঁ যে মোক 20জন অসমীয়া মানুহ আৰম্ভ কৰিছিলোঁ এতিয়া প্ৰায় আমাৰ লগত প্ৰায় হাজাৰ মানুহ আছে মানে গাঁৱৰ মানুহ বহুতে আমাৰ লগ দিছে লাখ লাখ মানুহে মোলৈ টেলিফোন কৰি আছে যে আপোনাৰ প্ৰজেক্টটো আৰম্ভ কৰক কি লাগে আমাক কওক প্ৰায় 2 মাহমানৰ ভিতৰত আমি 300-400 এক্সকেভেটৰ গোটাইছোঁ গোটেই ইণ্ডিয়াৰ পৰা আৰু সেইখিনি প্ৰায় 15-20 দিনৰ ভিতৰত আহি যাব যদি আমাৰ গভৰ্ণমেণ্টৰ পৰা গ্ৰীণ ছিগনেলটো পাওঁ তাৰ কাৰণে আমি চিফ মিনিষ্টাৰ আৰু গোটেই মিনিষ্ট্ৰীৰ ওচৰত গৈছোঁ আজি অলপ দিন হ'ল এই প্ৰজেক্টটো হেৰিত বহুত ডিছকাছ হ'ল মানে আমাৰ এছেম্ব্লিত আৰু ডিছকাছ হৈ এইটো ড্ৰেজিং কৰিবই লাগিব এইটো ফাইনেল কৰিলে আৰু সেইকাৰণে মই ভাবোঁ যে এই বছৰৰ ভিতৰত পানীটো খুব বেছি অহাৰ আগত আমি মে জুনলৈকে এই এক্সকাভেটৰ দি হেভি ডিউটি এক্সকাভেটৰ উইথ ট্ৰেইন মেন পাৱাৰ যিখিনিয়ে মানে আমাৰ বহুত জেগাত নদীত কাম কৰিছে পানীত কাম কৰিছে তেনেকুৱা মানুহ আমি পাইছোঁ বহুতে জানে যে এনেকুৱা শ্বেল' ৱাটাৰত ড্ৰেজিং কৰিব পৰা মানুহ কোনো নাছিল কাণ্ট্ৰিও নাছিল কোম্পানীও নাই ড্ৰেজিং কৰ্পৰেশ্যনটো দূৰৰ কথা সিহঁতে পৰ্টত ড্ৰেজ কৰে কিন্তু বহুত ডাঙৰ ডাঙৰ ড্ৰেজিং কোম্পানীক আমি এপ্ৰ'চ কৰিলোঁ সিহঁতে সম্ভৱ নহ'ব বুলি ক'লে তেতিয়া আমাক প্ৰথম আইডিয়া দিলে আমেৰিকা আৰু চাইনা চাইনাই আমাক গভৰ্ণমেণ্টে মোক মাতি পঠালে আমি চাইনাত প্ৰায় 8 দিন থাকি হোৱাংহো চালোঁ কিন্তু মই আজি ক'ব খোজোঁ যে হোৱাংহোতকৈ আমি বহুত ভাল কৰিব পাৰিম কাৰণ হোৱাংহো কৰিছিলে 40-50 বছৰ আগত এতিয়া ইমান সুন্দৰ ইকুইপমেণ্ট ওলাই গ'ল তাৰপিছত আমি যেতিয়া প্ৰজেক্টটো পৃথিৱীলৈ লৈ গ'লোঁ গোটেই পৃথিৱীৰ মানুহে আমাক ছাপৰ্ট দিব ইনক্লুডিং ফাণ্ডিং প্ৰজেক্টটো মেগা প্ৰজেক্ট কিন্তু কামটো ইমান অসম্ভৱ নহয় কামটো বিৰাট সম্ভৱ কাৰণ আমাৰ ডেকা ডেকা ল'ৰা ছোৱালী প্ৰায় 40-50 লাখ ডেকা ডেকা ল'ৰা ছোৱালীয়ে ইয়াত হাই টেকন'লজি জব পাব যাক আমি আইডেণ্টিফাই কৰিছোঁ ক'ত ক'ত ট্ৰেইনিং দিম গতিকে আমাৰ অসমখন মই ভাবোঁ যে সবচে ধুনীয়া হ'ব এতিয়া মোদীয়ে উলিয়াইছে নিউ ইণ্ডিয়া কিন্তু নিউ নৰ্থ ইষ্ট বা নিউ আছাম নহ'লে নিউ ইণ্ডিয়া ইম্পচিবল সেইকাৰণে নিউ ইণ্ডিয়া কৰিবলৈ মই কৈছোঁ এটা কাম কৰিলেই হয় ব্ৰহ্মপুত্ৰ ড্ৰেজিং এণ্ড ৰিক্লেমেশ্যন আৰু এই প্ৰজেক্টটোৰ আমি নাম দিছোঁ প্ৰফিট ব্ৰহ্মপুত্ৰ কাৰণ প্ৰফিট ব্ৰহ্মপুত্ৰ মানে আমি যিমানেই ড্ৰেজিং কৰিম সিমানেই প্ৰফিট কাৰণ আমি হেৰুৱাই থৈছোঁ 500,000 হেক্টৰ ভূমি আৰু অসমত ভূমি আৰু মাটি ডিফাৰেঞ্চটো খুব কম নাজানেই এয়া মোৰ মাটি বুলি কয় একচুৱেলি মাটি নহয় মাটিটো যিটো খহি পেলাই তলত পৰি গ'ল সেইটো মাটি সেইকাৰণে টেকন'লজিটো আমি আনিছোঁ কি ৰিটাৰ্ণিং দ্য ছইল টু দ্য লেণ্ড আৰু এইটো অকল মোৰ বস্তু নহয় পৃথিৱীৰ সহস্ৰ এক্সপাৰ্টৰ লগত আমি
কামটো কৰিছোঁ, বহুত পইচা খৰচ কৰিছোঁ, বহুত এক্সপাৰ্ট আমাৰ লগত ফ্ৰীতে কাম কৰিছে, ইলিনয়েছ ইউনিভাৰ্চিটি, ইউ এছ এ, চাইনা, নেডাৰলেণ্ড, পৃথিৱীত চাকে এখনো নদী বাকী নাই নেকি যাক কেনেকৈ কণ্ট্ৰল কৰিছে আমি সেইখিনি চাইছোঁ। তৰুণ গগৈদেৱৰ চৰকাৰ আছিলে, তেখেতক মই বহুত বেছিকৈ লগ পাইছিলোঁ। মই সুধিছিলোঁ যে ছাৰ আপুনি ব্ৰহ্মপুত্ৰখন একো নকৰিলে, বোলে কেনেকৈ কৰিব, মানুহে কাম নকৰে। তেতিয়া মই কৈছোঁ যে আপুনি কি কৰিব ছাৰ কওকচোন, বোলে মই বুজিছা যিফালে পানী যায় সেইফালে খান্দি দিম। মই কৈছোঁ আপুনি জানে নেখান্দে কেলে, বোলে আৰে তোমালোক ওলাই অহা না, মই খান্দিম নহয়, তোমালোক যে যিটো নতুন দিছা আইডিয়া সেইটো তোমালোকে কৰা। আৰু তেওঁ একেদিনাই 2013 চনত পাইলট ড্ৰেজিঙৰ কাৰণে বোধহয় টোটেল 600 কোটি টকা বাজেটত দিছিলে। ইলেকশ্যন হ'বৰ হ'ল তেতিয়া আমাক প্ৰত্যেক জেগাতে মাতিলে। আৰু আজি মই এটা কথা ভাবোঁ যে এই প্ৰজেক্টটো ব্ৰহ্মপুত্ৰখন যদি আমি ৰিচোৰ্চলৈ কনভাৰ্ট নকৰোঁ তেতিয়াহ'লে অসমৰ প্ৰত্যেকজন মানুহ ভিকহু হৈ থাকিব আৰু অসমখন কোনো দিনেই উন্নতি নহ'ব। আৰু যিখিনি আমি ইণ্ডিজেনিয়াছ মানুহ বা খিলঞ্জীয়া বুলি কওঁ, আজি অসমৰ খিলঞ্জীয়াখিনি 70% অৱস্থাই খুবেই বেয়া। 1961 চনতে ভৰলু আৰু কলংখন বন্ধ কৰিছিলে, কিন্তু ভৰলু কলংখন বন্ধ কৰোঁতেই ভাবিব লাগিছিলে যে কি কাৰণে বন্ধ হ'ল, কাৰণ ব্ৰহ্মপুত্ৰখন ওখ হৈ আহিল, ভৰলুৰ পানীও নোযোৱা হ'ল, কলংৰ পানীও নোযোৱা হ'ল। এতিয়া আমি এনেকুৱা অৱস্থা পাইছোঁ যে মই এইটো পুৰা দৃঢ়ভাৱে মই ক'ব খোজোঁ যে ভৰলু আৰু কলং যেতিয়ালৈকে ফ্ৰী ফ্ল' নহ'ব তেতিয়ালৈকে অসমৰ বানপানী অন্য নদীবোৰে চবতে উল্টাই বব। আৰু উল্টাই বোৱাৰ কাৰণে কাজিৰঙাৰ পৰা আৰম্ভ কৰি গহপুৰৰ পৰা আৰম্ভ কৰি ধেমাজিৰ পৰা আৰম্ভ কৰি সকলো উপনৈবোৰে মানাহ জীয়া ভৰলু পানীটো ব্ৰহ্মপুত্ৰদি ওলাই যাব নোৱাৰে। কিন্তু সেই কামটো চুনাৰ দি বেটাৰ, যিমান সোনকালে আৰম্ভ কৰিব সিমান সোনকালে ব্ৰহ্মপুত্ৰ অসমক অসমৰ অৱদান হ'ব আৰু ব্ৰহ্মপুত্ৰই ইমানেই দিব যে অসমৰ প্ৰত্যেকজন খিলঞ্জীয়া মানুহে অসম্ভৱভাৱে পৃথিৱীৰ বোধহয় চবতকৈ ধনী হৈ ওলাই আহিব। আৰু সেইকাৰণে মই ক'ব খোজোঁ যে সকলোৱে লগ লাগি আমি আৰম্ভটো কৰোঁ। ড্ৰেজিং আৰু ৰিক্লেমেশ্যন, ড্ৰেজিং ৰিক্লেমেশ্যন হ'লে দুটা আমি কম বস্তু পাম। এটা হ'ল পানীটো আমাৰ ব্ৰহ্মপুত্ৰত ৰাখিব পাৰিম আৰু এক্সেছ পানীটো আমাৰ ড্ৰেইনেজে ওলাই যাব, কেপাচিটি এণ্ড ড্ৰেইনেজ সেইটো বঢ়াই দিলেই এই যি ব্ৰহ্মপুত্ৰই আমাক দিগদাৰী কৰি আছে সেই ব্ৰহ্মপুত্ৰখন আকৌ ব্ৰিটিছৰ নিচিনা ব্ৰহ্মপুত্ৰ হ'ব। আৰু পি এম অফিচৰ লগত বহুত তাৰ পিছত তেখেতলোকে আমাক নীতি আয়োগে দিলে যে তই এইটো কৰ আৰু এইমতে কৰিলে তই ষ্টেট গভৰ্ণমেণ্টক দে বস্তুটো, কাৰণ ষ্টেট ইজ দ্য অথৰিটি। আমি হোৱাৰ লগে লগে মই প্ৰথম কথা কওঁ যে গুৱাহাটীত কমপ্লিট স্মাৰ্ট চিটি আমি গুৱাহাটীৰ ৰিক্লেইম লেণ্ডতে বনাই দিব পাৰিম প্ৰথম কথা। দ্বিতীয় কথা, আমি ডিব্ৰুগড়খন ইমান ডাঙৰকৈ এক্সপাণ্ড কৰিব পাৰিম, এৰাউণ্ড 10 কিলোমিটাৰ। এগ্ৰিকালচাৰ গোটেই মানুহখিনি শদিয়াৰ পৰা ধুবুৰীলৈ, আমি যেতিয়া এগ্ৰিকালচাৰ বেচ গোটেই এগ্ৰিকালচাৰটো প্ৰায় 3-4 লাখ হেক্টৰ মাটি এগ্ৰিকালচাৰ পাব। আৰু ৰিক্লেইম লেণ্ড কৰোঁতে আমি এনেকুৱা টেকন'লজিয়ে ইউজ কৰিছোঁ
যে আগতেই ডিচাইড কৰিব লাগিব ইয়াত ঘৰ সাজিম নে ইয়াত এগ্ৰিকালচাৰ কৰিম নে ইয়াত ৱাটাৰ হাৰ্ভেষ্টিং কৰিম টুৰিজিম কৰিম ট্ৰেড কৰিম সেইখিনি বাৰু আমাৰ ভিতৰৰ কথা কিন্তু বাহিৰৰ কথা আচৰিত দেখিলোঁ এতিয়া আপোনাৰ ডিফেন্স একদম তেজপুৰত মই এণ্টি এয়াৰক্ৰাফ্ট কেৰিয়াৰ ৰাখিব পৰাকৈ এটা প্লেন বনাই দিছোঁ তাৰপিছত হোম আমাকতো আজি 2-3 বছৰ কৈ আছে যে আমি ফেঞ্চিং দিম ফেঞ্চিং দিম কিন্তু 30 কিলোমিটাৰ বহল নদীখনত ফেঞ্চিংটো কেনেকৈ দিব গতিকে তাত 2 কিলোমিটাৰহে বহল কৰিম বাকীখিনি অট'মেটিক ওলাই যাব তাত ফেঞ্চিং দিবলৈ সুবিধা হ'ব ইৰিগেশ্যনেই কওক ড্ৰিংকিং ৱাটাৰেই কওক সব ডিপাৰ্টমেণ্টেই এই ব্ৰহ্মপুত্ৰৰ পৰা লাভৱান হ'ব সেইকাৰণে প্ৰত্যেকজন মানুহ লাভৱান হ'ব বহুত হাজাৰ হাজাৰ বিজনেছ চলাব হাজাৰ হাজাৰ মানুহ এমপ্লয়মেণ্ট হ'ব কিন্তু আৰম্ভ কৰিব খুজিছোঁ এই বছৰৰ 7 অহাৰ আগতে